ছাত্ৰ ছাত্ৰীসকল মই তোমালোকক আজি সপ্তমমান শ্ৰেণীৰ সাহিত্য মাধুৰীৰ অন্তৰ্গত তুলসী নাৰায়ণ শৰ্মাৰ দ্বাৰা ৰচিত কথা বাৰ্তাত আচৰণ নামৰ পাঠটি বুজাবলৈ কিছু প্ৰয়াস কৰিছোঁ পাঠটি বুজোৱাৰ আগতে আমি লেখকৰ কিছু পৰিচয় জানি লওঁ অহা ওঠৰশ নিৰান্নব্বৈ চনৰ পাঁচ ছেপ্টেম্বৰত তুলসী নাৰায়ণ শৰ্মাদেৱৰ যোৰহাটৰ চাৰিগাঁৱত জন্ম হয় তেখেত ইংৰাজী আৰু অসমীয়া সাহিত্যৰ পণ্ডিত আছিল তেখেতে সংস্কৃতত সুখ্যাতিৰে স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰি পাশ্য বিদ্যাৰত্ন উপাধি লাভ কৰে ঊনৈছশ তেত্ৰিছ চনত তুলসী নাৰায়ণ শৰ্মা প্ৰমুখ্যে ভালেকেইগৰাকী গণ্য মান্য ব্যক্তিৰ উদ্যোগত যোৰহাটত জগন্নাথ বৰুৱা কলেজে গ্ৰহ লৈ উঠে সেই কলেজৰে দ্বিতীয়গৰাকী অধ্যক্ষ আছিল তুলসী নাৰায়ণ শৰ্মা তেখেতৰ অনেক মূল্যৱান প্ৰবন্ধ আলোচনীৰ পাতত সিঁচৰিত হৈ আছে সচ আচৰণ তেখেতৰ এখন উপদেশমূলক পুথি তেখেতে আমাৰ দেশ নামৰ শিশু আলোচনী এখনৰ সম্পাদকো আছিল ঊনৈছশ বাৱন্ন চনত তেখেতৰ মৃত্যু হয় এই পাঠটো তেখেতৰ সচ আচৰণ নামৰ পুথিৰ অন্তৰ্গত গতিকে ছাত্ৰ ছাত্ৰীসকল আমি কোনো এটা পাঠ জনাৰ আগতে লেখকৰ বিষয়ে কিছু জনা উচিত লেখক তুলসী নাৰায়ণ শৰ্মা ইংৰাজী অসমীয়া আৰু সংস্কৃত সাহিত্যৰ এগৰাকী পণ্ডিত আছিল তেওঁ পৰীক্ষাত আহিব পাৰে তোমালোকৰ যে তেওঁ কি উপাধি লাভ কৰিছিল তেওঁ পাশ্ববিদ্যালয়তনো উপাধি লাভ কৰিছিল তেখেতৰ জন্ম হৈছিলে ওঠৰশ নিৰান্নব্বৈ চনৰ পাঁচ ছেপ্তেম্বৰত যোৰহাটত তাৰোপৰি তেখেতে বিভিন্ন প্ৰবন্ধ গল্পপুথি শিশু আলোচনী উপদেশমূলক পুথি ৰচনা কৰি তেখেতৰ নিজৰ প্ৰতিভা প্ৰদৰ্শন কৰিছিল তেখেতৰ যিখন সচ আচৰণ নামৰ পুথি এই সঁচ আচৰণ নামৰ পুথিখনৰ অন্তৰ্গত আমি পঢ়িবলগীয়া পাঠটি অহ কথা বাৰ্তাত আচৰণ আৰু তেখেতে এখন শিশু আলোচনী সম্পাদনা কৰিছিল আমাৰ দেশ গতিকে তেখেতৰ বিষয়ে আমি এইখিনিয়ে জানিবলগীয়া আছিলে তোমালোকে চাবা ভালকৈ পঢ়িবা আৰু উত্তৰবোৰ কৰিবলৈ চেষ্টা কৰিবা এতিয়া আমি মূল পাঠটিলৈ আহোঁ কথা বাৰ্তাত আচৰণ আমি যিটো বিহেভিয়াৰ কনভাৰ্চেশ্যন বিহেভিয়াৰ কনভাৰ্চেশ্যন মানুহৰ আচৰণ ইজনে সিজনৰ লগত কথা পাতোতে কেনেধৰণৰ আচৰণ কৰিব লাগে কেনেধৰণৰ কথাই মানুহক আঘাত নিদিয়ে কোনবোৰ কথাই মানুহক আঘাত দিব পাৰে এইবোৰৰ কথা আমি লক্ষ্য কৰিব লাগিব আমি সদায় এটা কথা মনত ৰাখিব লাগিব যে কোনো এটা কাম কৰাৰ আগতে কোনো এজন ব্যক্তিয়ে মোৰ পৰা আঘাত পায় নেকি জীৱনত কেনেকৈ উন্নতি কৰিম মই ক'ত গৈছোঁ কিয় গৈছোঁ কাৰ বাবে গৈছোঁ কি কাৰণে গৈছোঁ এই কথাখিনি যদি আমি মনত ৰাখোঁ তেন্তে আমি পৃথিৱীত কোনো বাধাই আমাক ৰখাব নোৱাৰে আমি উন্নতিৰ যিটো সোণালী জোখলা সেই সোণালী জোখলাৰ শিখৰত আৰোহণ কৰিব পাৰিম গতিকে মই যদি কাৰোবাক কথা কৈছোঁ মোৰ কথাই কাৰোবাক অপমান কৰিছে নেকি কোনোবাই কথা পাতি থাকোঁতে মই মনে মনে শুনি থকা উচিত জানো আনক নিন্দা কৰা উচিত জানো গতিকে বয়সীয়াল মানুহৰ লগত কেনেকৈ কথা পাতিম সৰু মানুহৰ লগত কেনেকৈ কথা পাতিম এই আপোনাৰ ব্যৱহাৰেই যে আপোনাৰ পৰিচয় এই কথাখিনিতে পোৱা যায় গতিকে পাঠটিৰ মূল থিমটো এইটোৱেই মূল সাৰাংশটো গতিকে আমি মোৰ পাঠলৈ যাওঁ তোমালোকে চোৱা ছাত্ৰ ছাত্ৰীসকল তোমাৰ কথাত তোমাৰ কথাত যাতে আনে আমনি নাপায় তালৈ সদায় মন কৰিবা তোমাৰ কথাৰে কাৰো মনত অসন্তোষ নিদিবা সদায় সঁচা প্ৰিয় আৰু হিতকৰ কথা ক'বলৈ অভ্যাস কৰিবা তুমি এনেকুৱা এজন ব্যক্তি হ'বলৈ চেষ্টা কৰা যাতে তোমাৰ কথাই আনক আঘাত নিদিয়ে তোমাৰ কথাৰে আনৰ হিত সাধন কৰে আনৰ প্ৰিয় ভাজন হৈ পৰা তুমি সেইটোলৈ সদায় মনত ৰাখিবা ভাল কথা আৰু মিঠা মুখেৰে তুমি সকলোকে আপোন কৰি ল'ব পাৰিবা কোনো অৱস্থাতে আনৰ মৰ্মস্থান ভেদ কৰাৰ কথা নক'বা কাৰো সৈতে দণ্ড কাজিয়াৰ সময়টো এনে প্ৰয়োগ নকৰিবা যাৰ বাবে তুমি মিলনৰ সময়ত অনুতাপ কৰিবলগীয়া হয় কাৰণ যাৰ সৈতে তুমি দণ্ড কাজিয়া কৰা তাৰে সৈতেও এদিন তোমাৰ মিলন হ'বই মিলনৰ সময়ত তোমাৰ মৰ্মন্তুক বাক্য প্ৰয়োগৰ কাৰণে তুমি নিজেই দুখ পাবা গতিকে তুমি সদায় ভাল কথা ক'বলৈ শিকা তুমি মিঠা মিঠা কথা ক'বলৈ শিকা চবে এজন সুৰীয়া মানুহৰ এজন ভাল মানুহৰ বহু সংগ আছে আৰু তেওঁক সকলোৱেই আপোন কৰি ল'ব পাৰে ঠিক তেনেকৈ তুমি যাতে সেই মানুহজনৰ লগত কাজিয়া নকৰা আকৌ যাতে যেতিয়া মিলন হয় সেই সময়ত যাতে তুমি দুখ অনুভৱ মনত নকৰা সেইটো সদায় তুমি লক্ষ্য ৰাখিবা তুমি কোনো লোকৰ সৈতে কথা পাতোঁতে অনুপস্থিত তৃতীয় লোকৰ দুখ সমালোচনা নকৰিবা তেনেলোকৰ কেৱল গুণৰহে আলোচনা কৰিবা যে যদি তুমি তৃতীয়জন ব্যক্তিৰ বিষয়ে আন এজন লগত কথা পাতি আছা তেনে সেই ব্যক্তিজনৰ দুখ সমালোচনা কৰাতকৈ তেওঁ গুণখিনি সমালোচনা কৰিবা তেতিয়া তেওঁৰো উপকাৰ হ'ব লগতে তোমাৰো উপকাৰ হ'ব গতিকে এই কথালৈ তুমি সদায় মন আছিলা অৱশ্যে দেশৰ সমাজৰ বা জাতিৰ মংগলকল্পে কেতিয়াবা অনুপস্থিত তৃতীয় লোকৰ বিষয়েও আলোচনা কৰিব পাৰি কিন্তু যিজনে তেনেলোকৰ দুখৰ আলোচনা কৰে তেওঁ সমাজৰ আগতো অনুপস্থিত লোকজনৰ দুখৰ যথেষ্ট প্ৰমাণ দিব পাৰিব লাগিব দহলে আলোচনা পৰ নিন্দাহে হ'ব পৰ নিন্দা অতি নিন্দনীয় কৈছে যে তুমি যে তৃতীয় লোকজনৰ বিষয়ে যদি কথা পতা জাতিৰ স্বাৰ্থত বা দেশখনৰ স্বাৰ্থত পাতিব পাৰিবা কিন্তু তুমি যদি তেওঁৰ বিষয়ে দুখৰ আলোচনা কৰিছা তেন্তে উপযুক্ত তথ্য উপযুক্ত প্ৰমাণ দিব পাৰিব লাগিব নহ'লে তুমি পৰৰ আগত নিন্দা হ'বা আৰু এই পৰ নিন্দা অতি নিন্দনীয় হয় দিয়া ছাত্ৰ ছাত্ৰীসকল তুমি এই কথাখিনিলৈ মন তোমালোকে মনত ৰাখিবা কোনোবাই তোমাক কিবা সুধিলে তুমি কথাটো বুজিলৈ তাৰ যথাযথ উত্তৰ দিবা কোনোবাই খং উঠিবলগীয়া কথা সুধিলেও বিনীতভাৱে তাৰ যথাযথ উত্তৰ দিবা নিজৰ শান্তভাৱে পৰৰ কুট ভাৱ জয় কৰিব পাৰিবা যে তোমাক কোনোবাই যদি বেয়া ভাৱত সুধিছে ধৰি লোৱা তোমাক ধৰি লোৱা একদম বেয়া বেয়া শব্দৰে কৈছে তুমি তেতিয়া এটা কাম কৰিবা যে তুমি যিমান পাৰা শান্ত স্বভাৱেৰে আৰু ক্ৰোট নকৰাকৈ খং নকৰাকৈ বুজাবলৈ চেষ্টা কৰিবা যে দাদা এইটো নহয় নহয় এনেকৈহে হয় যদি তুমিও তেওঁক যদি উগ্ৰভাৱেৰে কৰা তেন্তে কাজিয়াখন বা দণ্ডখন আগবাঢ়ি যাব আৰু তাৰ ফলত দুয়োজনৰ ক্ষতি হ'ব গতিকে যিমান পাৰা তুমি কোমলভাৱেৰে মিঠা মাতেৰে বুজাবলৈ চেষ্টা কৰিবা তেতিয়া যিজন মানুহৰ খং উঠি আছে সেইজন মানুহ শান্ত হ'বলৈ বাধ্য হ'ব তুমি আন এজনৰ সৈতে কিবা কথা পাতি থাকোঁতে যদি তৃতীয় এজন লোক আহি ওলায় তেন্তে তোমালোকৰ কথা বন্ধ কৰি তৃতীয়জন লোকক সম্ভাষণ কৰিবা তেওঁ তোমাৰ লগৰীয়াজনৰ অচিনাকি হ'লে দুয়োকৈ চিনাকি কৰি দিবা আৰু তাৰপাছত তৃতীয়জনৰ মনোৰঞ্জনৰ কথা আলোচনা কৰিবা যদি তোমালোক দুজনে কথা পাতি আছা তে সেইখিনি সময়ত যদি আন এজন লোক আহি পৰে তেওঁৰ বিষয়ে যদি পাতি আছা তেন্তে বা আনৰ বিষয়েও যদি পাতি আছা তেন্তে কথাখিনি বন্ধ কৰি দিবা যেতিয়া আনে আঘাত নাপায় আৰু তৃতীয়জন ব্যক্তি আহি যিটো কথা আলোচনা কৰিব বিচাৰিব সেই কথা আনন্দ উপভোগ কৰিবলৈ চেষ্টা কৰিবা দুজন বা ততোধিক লোকে কিবা বিষয়ে কথা পাতি থাকোঁতে তুমি তেওঁলোকৰ কথা নু শুনি নাথাকিবা বিনা কামত নিষ্কৰ্মা হৈ ওচৰত থিয় হৈ নাথাকিবা তুমি ওচৰত থাকিলে তেওঁলোকে মুকলিভাৱে কথা পাতিব নোৱাৰিব পাৰে আৰু তোমাৰ উপস্থিতিত আমনি পাব পাৰে যদি দুজন লোকে কথা পাতি থাকে তেন্তে তৃতীয়জন লোকে মনে মনে শুনি থকা উচিত নহয় বা ওচৰত ৰৈ থকা উচিত নহয় কাৰণ তেওঁলোকে তেওঁলোকৰ পাৰ্চনেল ব্যক্তিগত বিভিন্ন কথা পাতিব পাৰে যাৰ বাবে তুমি থকা বাবে সেই কথাখিনি মুকলি মনেৰে পাতিব নোৱাৰিব পাৰে বা আমনিও পাব পাৰে গতিকে সেই কথালৈ তোমালোকে সদায় মনত ৰাখিবা যে দুজন ব্যক্তিয়ে যেতিয়া কথা পাতি থাকিব তেতিয়া তুমি মনে মনে কেতিয়াও শুনি নাথাকিবা বা ওচৰত ৰৈ নাথাকিবা যিটো গুৰুত্বপূৰ্ণ কথা আছিলে সেই কথাটো কৈয়ে তুমি সেই ঠাইৰ পৰা পৰিত্যাগ কৰিবা ভিন ভিন ভাষাৰ শব্দ মিহলি কৰি কথা নক'বা বয়সীয়জনৰ আগত মূৰ সজুৱাই বা মুখত হাত দি কথা নাপাতি যে কেতিয়াবা এনেকুৱা কিছুমান মানুহ আমাৰ সমাজত দেখা পাওঁ যিসকল মানুহে নিজকে বহুত জানো বুলি ভাবে বিভিন্ন কথা ক'ব বিচাৰে ইংৰাজী ক'ব বিচাৰে তাৰ ভিতৰত আকৌ বিভিন্ন ধৰণৰ শব্দ সোমোৱাই দিয়ে যাৰ ফলত বেবেৰী বাং এটা বাক্যত পৰিণত হয় গতিকে তেনেকুৱা কথা যদি তুমি নাজানা তুমি যদি সম্পূৰ্ণ ইংৰাজী নাজানা তেন্তে নক'বা অলপ শিকি বুজি ক'বা তুমি যদি সম্পূৰ্ণ হিন্দী নাজানা তেন্তে হিন্দী ইংলিছ মিক্স কৰি কথা নক'বা মিহলি কৰি কথা নক'বা আনৰ আগত তুমি হাঁহিয়তৰ পাত্ৰ হ'বা গতিকে তেনেকুৱা ধৰণৰ কাম কেতিয়াও তুমি নকৰিবা আৰু যিজন জ্যেষ্ঠ বৃদ্ধ ব্যক্তিজনৰ আগত কেতিয়াও মোৰ সজুৱে সজুৱে বা মুখত হাত দি কথা ক'ব নালাগে এইবোৰ হৈছে আচৰণ আপোনাৰ আচৰণে আপোনাৰ ব্যৱহাৰে আপোনাৰ পৰিচয় দিব গতিকে এইবোৰ কথাত সদায় তুমি লক্ষ্য ৰাখিবা গতিকে আমি এই পাঠটি আলোচনা কৰিলোঁ ইয়াত আমি গম পালোঁ যে কথা বতৰাত আচৰণ যিটো পাঠ আছিলে সেই পাঠটি তুলসীদাৰ দেৱ শৰ্মাৰ বিৰচিত আৰু পাঠটিত কৈছে যে তোমাৰ কথাই কাৰোবাক যাতে আমনি নিদিয়ে সেই কথালৈ তুমি সদায় লক্ষ্য ৰাখিবা তোমাৰ মিঠা মাত তোমাৰ শান্ত স্বভাৱে আনক আপোন কেনেকৈ কৰি ল'ব পাৰিব সেই বিষয়ে জানিলোঁ তোমাৰ সঁচ কথা তোমাৰ প্ৰিয় কথা তোমাৰ সত্য কথা তোমাৰ হিতকৰ কথা এইবোৰ মানুহৰ মাজত বিলাবলৈ চেষ্টা কৰিবা আৰু দুজন ব্যক্তিয়ে যেতিয়া কথা পাতি থাকিব তৃতীয়জন ব্যক্তিয়ে কেতিয়াও যাতে মনে মনে শুনি নাথাকে গুৰুত্বপূৰ্ণ কথাটো কৈ তেওঁ সেই ঠাইৰ পৰা গুচি যোৱাটো উচিত আৰু দুজন ব্যক্তিয়ে যেতিয়া কথা পাতি থাকিব তৃতীয়জন ব্যক্তি যেতিয়া আহিব সেই দুজন ব্যক্তিয়ে তেওঁলোকৰ কথা সেইখিনিতে সামৰিব লাগে আৰু তৃতীয়জন ব্যক্তিয়ে যি আনন্দ উপভোগ কৰিব বা যিটো কথা ক'ব সেইটো বিষয়ত গুৰুত্ব দিয়াটো উচিত কোনোবাই যদি তোমাক খংভাৱেৰে কথা কৈছে কোনোবাই যদি দম্ভালি মাৰি কথা কৈছে তেন্তে তুমি শান্ত আৰু শান্ত স্বভাৱেৰে খং নকৰাকৈ তেওঁক বুজাবলৈ প্ৰচেষ্টা কৰিবা আৰু দেখিবা এদিন তেওঁ শান্ত হৈ পৰিবা আৰু তোমাৰ আগত তোমাৰ লগত আপোন হৈ পৰিব আৰু তোমাৰ উপস্থিতিত যাতে আনে আমনি নাপাৰে তাৰ বাবে তুমি সদায় লক্ষ্য ৰাখিবা আৰু বিভিন্ন শব্দৰ মিহলি কৰি কেতিয়াও কথা নক'বা যাৰ দ্বাৰা আনৰ আগত তুমি হাঁহিহঁতৰ পাত্ৰ হ'বা আৰু আনৰ আগত যেনে জ্যেষ্ঠজনৰ আগত বা বয়সীয়ালজনৰ আগত কেতিয়াও মোৰ সজুৱাই কথা নক'বা বা হাতত মুখ মুখত হাত দি কেতিয়াও কথা নক'বা এইখিনি কথা যদি তুমি সদায় মনত ৰাখা তেন্তে তুমি জীৱনত আগুৱাই যাবা এতিয়া আমি তলৰ প্ৰশ্নৰ উত্তৰবোৰ চাওঁ আহা তোমাৰ কথাত আমনি নাপাবলৈ লিখকে তোমাক কি কৰিবলৈ কৈছে যে তোমাৰ কথাত আমনি নাপাবলৈ লেখকে তোমাক কি কৰিবলৈ কৈছে যে তোমাৰ কথাত আমনি নাপাবলৈ লিখকে তোমাক এনেদৰে কৈছে যে তোমাৰ কথাত যাতে আনে আমনি নাপায় তালৈ সদায় মন কৰিবা তোমাৰ কথাৰে কাৰো মনত অসন্তোষ নিদিবা সদায় সঁচা প্ৰিয় আৰু হিতকৰ কথা ক'বলৈ অভ্যাস কৰিবা কেনেকুৱা কথাৰে লোকক আপোন কৰি ল'ব পাৰি ভাল কথা আৰু মিঠা মুখৰ কথাৰে লোকক আপোন কৰি ল'ব পাৰি কোনবোৰ কথা ক'লে পৰ নিন্দা হোৱা বুলি কৈছে তুমি কোনো লোকৰ সৈতে কথা পাতোঁতে অনুপস্থিত তৃতীয় লোকৰ দুখ সমালোচনা নকৰিবা তেনেলোকৰ কেৱল গুণৰহে আলোচনা কৰিবা অৱশ্যে দেশৰ সমাজৰ বা জাতিৰ মংগলকল্পে কেতিয়াবা অনুপস্থিত তৃতীয় লোকৰ বিষয়ে আলোচনা কৰিব পাৰি কিন্তু যিজনে তেনেলোকৰ দুখৰ আলোচনা কৰে তেওঁ সমাজৰ আগতো অনুপস্থিত লোকজনৰ দুখৰ যথেষ্ট প্ৰমাণ আৰু তথ্য দিব পাৰিব লাগিব যদি নোৱাৰে তেনেবোৰ কথা ক'লে বা আলোচনা কৰিলে লেখকে পৰনিন্দা হোৱা বুলি কৈছে পৰ নিন্দা যিহেতু অতি নিন্দনীয় দুজনে কথা পাতি থাকোঁতে তৃতীয়গৰাকীৰ লোক আহিলে লিখকে কি কৰা উপদেশ দিছে দুজনে কথা পাতি থাকোঁতে তৃতীয়গৰাকীৰ লোক আহিলে লিখকে তোমাক এনেদৰে উপদেশ দিছে যে তুমি আন এজনৰ সৈতে কথা পাতি থাকোঁতেই যদি তৃতীয় এজন লোক আহি ওলায় তেতিয়া তোমালোকৰ কথা বন্ধ কৰি তৃতীয় লোকজনক সম্ভাষণ কৰিবা তেওঁ তোমাৰ লগৰীয়াজনৰ যদি অচিনাকি হয় তেন্তে তেওঁক চিনাকি কৰি দিবা আৰু তাৰপাছত তৃতীয়জনৰ যিটো মনোৰঞ্জক কথা সেই কথাসমূহৰ ভাগ ল'বলৈ চেষ্টা কৰিবা আমি বাক সংহতি কাক বুলি কওঁ কিছুমান বাক্য বা ব্যাকাংশক চমুকৈ এটা শব্দত প্ৰকাশ কৰা হয় ইয়াক বাক্য সংকোচন বা বাক সংহতি বা এটা শব্দত প্ৰকাশ কৰা বুলি কোৱা হয় কেইটামান তোমালোকৰ অতি গুৰুত্বপূৰ্ণ বাক সংহতি মই উদাহৰণ দিব বিচাৰিছোঁ এইখিনি মনত ৰাখিবা প্ৰায় পৰীক্ষাত আহি থাকে যি কথা কোৱা উচিত নহয় অকথ্য সহজে লাভ কৰা বস্তু সুলভ বৰকৈ কথা নোকোৱা মানুহ নিবুকা আনৰ ভাল দেখিব নোৱাৰা চকু চৰহা যি সহ্য কৰিব পাৰে সহনশীল বৰকৈ কথা কোৱা মানুহ কথা চহকী বা কথকী ভৱিষ্যত চিন্তা কৰি চলা দূৰদৰ্শী হিচাপ কৰি চলা মানুহ হিচাপেই গতিকে আমি পাঠটো কিছু যিটো তুলসী নাৰায়ণ শৰ্মাদেৱৰ কথা বাৰ্তাত আচৰণ পাঠ এক সপ্তম শ্ৰেণী সাহিত্য মাধুৰী অন্তৰ্গত এই পাঠটো আলোচনা কৰিছোঁ আশা কৰোঁ তোমালোকে এই পাঠটিৰ আলোচনাৰ দ্বাৰা কিছু উপকৃত হ'বা আৰু তোমালোকে যদি উপকৃত হোৱা মোৰো কিছু সাৰ্থক হ'ব ধন্যবাদ